সমাগত পঞ্চায়ত নিৰ্বাচন ৰাজনৈতিক দলসমূহৰ মাজত ব্যাপক নিৰ্বাচনী তৎপৰতা এয়া দেৰগাঁও জিলা পৰিষদ সমষ্টিৰ অন্তৰ্গত পূব ব্ৰহ্মপুত্ৰ গাঁও পঞ্চায়তৰ দৃশ্য ভিন্ন কৌশলেৰে চলিছে নিৰ্বাচনী প্ৰচাৰ কৰবাত যদি নিৰ্বাচনী কাৰ্যালয় উদ্বোধন কৰি সভা সমিতিৰ জৰিয়তে প্ৰচাৰ কৰবাত আকৌ ঘৰে ঘৰে গৈ প্ৰচাৰ অভিযান অৱশ্যে প্ৰাৰ্থীসকলো কম নহয় ভোটাৰক ঘৰত নাপায় ভোট বিচাৰি পথাৰ পালেগৈ মুঠতে নিৰ্বাচনত জয়ী হ'ব লাগে তেনে সময়তে আকৌ অসম গণ পৰিষদ দলে পূব ব্ৰহ্মপুত্ৰ গাঁও পঞ্চায়তত অংগনবাদী কেন্দ্ৰৰ লগতে ছগুৰি পুৰণি মিৰি বিদ্যালয়ৰ চৌহদত দলীয় বেনাৰ পোষ্টাৰ লগাই চলাইছে নিৰ্বাচনী প্ৰচাৰ এতিয়া চাওক নিৰ্বাচনী আইন বিধি উলংঘা কৰাৰ পাছতো নীৰৱ দৰ্শক গোলাঘাট জিলা প্ৰশাসন পিছে কথা এটাই সকলোকে ভোট লাগে নিউজ ডেস্ক ৰিপৰ্ট গুৱাহাটী টাইমছ কোনো ৰাজনৈতিক দলৰ বেনাৰ পোষ্টাৰ কোনো ৱালত দিয়া যুক্তিসংগত নহয় গতিকে ইয়াৰ দ্বাৰা মই চৰকাৰক অনুৰোধ কৰিছোঁ যে তাৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে